দক্ষিণ কামৰূপৰ সমৰিয়াৰ মহিষকুটিত আত্মসহায়ক গোটৰ মহিলাৰ তীব্ৰ প্ৰতিবাদ। কেবাটাও মহিলা গোটৰ সদস্যে জনালে এই প্ৰতিবাদ। সমৰিয়া উন্নয়ন খণ্ডৰ আত্মসহায়ক গোটৰ কোঅৰ্ডিনেটৰ হেফজুৰ ৰহমানৰ বিৰুদ্ধে কেবাটাও অভিযোগ উত্থাপন কৰি জনায় এই প্ৰতিবাদ। সমৰিয়া মহিষকুটি গাঁৱৰ ভোখৰা দিয়া প্ৰিয় আত্মসহায়ক গোট নামৰ গোটটোৰ কোঅৰ্ডিনেটৰ হেফজুৰ ৰহমানে গোপনে গোটটো ভাঙি নতুনকৈ গঠন কৰাৰ ষড়যন্ত্ৰ ৰচনা কৰাৰ অভিযোগ। দীৰ্ঘদিনৰ পৰা কোঅৰ্ডিনেটৰ গৰাকী এনে দুৰ্নীতিৰ ঘটনা সংঘটিত কৰাত অতিষ্ঠ হৈ পৰিছে আত্মসহায়ক গোটৰ মহিলাসকল। গোটটোৰ মহিলাসকলে কোঅৰ্ডিনেটৰ হেফজুৰ ৰহমানৰ দুৰ্নীতিৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ জনাই ৰাজপথত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। তদুপৰি এই ঘটনাত মহিলা গোটটোৱে নগৰবেৰা আৰক্ষী থানাত তেওঁৰ বিৰুদ্ধে এক লিখিত অভিযোগ দাখিল কৰে। মানি নলো এই অপমানৰ বিৰুদ্ধে আমাক বিচার দিব লাগে। এটি বিচাৰে পুৰণা কমিটি আমাক গঠন কৰিব লাগে, পুৰণা কমিটি বহল ৰাখিব লাগে। আমি কোনো পুৰণা কমিটিক লৈ আমি গোট চলাম। বকুৰ পৰা জাহেৰ আলী আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।